নমস্কাৰ আমাৰ বৌ দেই প্ৰাঞ্জলদাৰ বৌ Hello guys, welcome back to my YouTube channel. It's me Jahnavi here. So guys, guess korok ami kot goi asu. Ami goi asu asalote etia Shillong. Ami asalote eko planning kora nachilu Shillong ohar, kintu mane আচলতে গুৱাহাটীলৈ আহিলে মনটো চেঞ্জ হৈ যায় শ্বিলং অহা হয় তো সেইকাৰণে মই ঘৰৰ পৰাই মই দুটা কাপোৰ এক্সট্ৰা লৈ আহিছিলোঁ এটা ল'ৰাৰ কাৰণে গৰম কাপোৰ লৈ আহিছিলোঁ এটা মোৰ কাৰণে চ' হৈ আহি এতিয়া গৈ আছোঁ শ্বিলং আৰু পাইছোঁ চাগে শ্বিলঙৰ ৰাস্তা ধুনীয়া চ' धीरे चलना है मुश्किल तो जल्दी ही सही आँखों के আমাৰ ইয়াত দেখাৰ খেলনা বস্তু গাড়ীৰ ভিতৰতে খেলি আছে আৰু উপায় নাই বেচেৰা এনেকৈ আকৌ লগাই দিয়া 1 2 1 2 3 বাবা পাইলে चले हैं हम कहीं So guys, আমি এতিয়া গৈ আছোঁ ডাউকি ফালে ইয়াতে ক'ৰবাত সিহঁতি কিবা জেগা এডোখৰ নাম ক'লে তাত বোলে সিহঁতি সাঁতুৰিব পানীত নামিব আমি এতিয়া অলপ দলংখনত অকণমান ৰৈছোঁ ফটো চটো মাৰিছোঁ চচমাখন কোনে পিন্ধাই দিলে নিজে পিন্ধিলা ধুনীয়া লাগিছে দেই আমি কোন আহি আছোঁ কৈ দিয়াচোন এয়া হৈছে এতিয়াৰ ডাৱৰৰ মাজে মাজে আমি हेलो हम वो मेघालय शिलोंग घूमने आए हैं हाँ वो परसों ही आया था आज लौटेगा देखेगा क्या
ভালনে? দিয়াই নহয় মানে আদৰৰ নহয় মাম খালানে? আমি নাই খোৱা। ভোক লাগিছে। ঠিক আছে হ'ব এটত বাই বাই। সাৰপ্ৰাইজ ডান্স নেকি আকৌ লগ পাম। गुनगुनाती राहों में धड़कने भी तेज है अब क्या करें ओ আমি ৰাস্তাত গৈ আছো। কি খালা ভাইটি? তুমি কি খালা সেইটো কোৱা। হেল্ল' গাইছ কোৱা। হেল্ল' গাইছ। আমি ইয়াত কাৰাংচুৰি ৱাটাৰফল চাব গৈ আছো। ही सही পইচাটো हम चले बहारों में गुनगुनाती राहों में धड़कने भी तेज है अब क्या करें ফাইনেলি আমি আহি পাই গ'লোহি যিখন জেগা আমি অথনিৰ পৰা বিচাৰি ফুৰিছিলোঁ। এতিয়া আমি বৰষুণ দি আছিলে মানে অলপ আগত, এতিয়া আকৌ ঘপকৈ ৰ'দ দি দিছে। মই সেইকাৰণে ঠাণ্ডা লাগিছে অলপ, গৰম জাম্পাৰ এটা পিন্ধি ল'লোঁ। আমি ইয়াত এতিয়া মেগী খাম। পাহাৰত আচলতে মেগী খোৱাৰ সোৱাদেই বেলেগ নহয় জানো? সেইকাৰণে আমিও ইয়াৰ জুতি ল'লোঁ সকলোৱে। আমাৰ লগত আৰু কোন কোন আহিছে আপোনালোককতো মই দেখুৱাই নাই। আহক চিনাকি কৰাই দিওঁ এবাৰ। আৰু এয়া আমাৰ শিৱশ্ৰী, এয়া নেহা। হাই কৈ দিয়া। হাই। এয়া আমাৰ বৌ দেই, প্ৰাঞ্জলদাৰ বৌ। ক্ৰাংচুৰি ৱাটাৰফলছটোৰ নাম হৈছে ক্ৰাংচুৰি। চ' এতিয়া আমি এইফালে যাব লাগিব, একেবাৰে তলত আছে ৱাটাৰফলছটো। আহক দেখাই আছোঁ। ৱাটাৰফল চাবৰ কাৰণে এয়া তললৈ আমি নামি আহি আছোঁ। ভয়ো লাগে দেই মোৰ, এনেকৈ খোজকাঢ়ি ফুৰিবলৈ তললৈ গৈ। এয়া আমি ৱাটাৰফল চাবৰ কাৰণে এয়া খোজকাঢ়ি গৈ আছোঁ তললৈ। ডেঞ্জাৰাছ আছে কিন্তু মোৰ এই বেবীকেইটাৰ কাৰণে চিন্তা হৈ গৈছে। বাৰু চাওঁচোন, ফটোত দেখিছোঁ বাৰু ধুনীয়া, বহুত ধুনীয়া ৱাটাৰফলছটো। এইকেইটা গৈ আছে আৰু এইফালে এইকেইটা আহি আছে। নেহা, বৌ, প্ৰাঞ্জলদা আৰু বাবাটো আহি আছে। You know just what you do to me. Play my emotions like a pair of puppet strings. Did it ever occur to you my heart's more than a toy? Please go easy on me, babe. Send message. এনেকৈ আমি চিৰি বগাই বগাই ৱাটাৰফলটো চাবলৈ গ'লোঁ। এয়া দেখিছে নহয় কিমান চিৰি বগাব লগাত পৰিছে। যাওঁতে ভালে লাগিলে, কিন্তু যেতিয়া আমি ঘূৰি আহিলোঁ আমাৰ গোটেইকেইটাৰে অৱস্থা বহুত বেয়া হৈ গ'ল। সঁচাকৈ কিন্তু মানিব লাগিব, জেগাকণ কিন্তু বহুত ধুনীয়া আছিলে। এয়া চাওকচোন আপোনালোকে, ইমান ধুনীয়া লাগিছে পানীবিলাক, কিনাৰতে পাহাৰ,
ৱাও আমাৰ সিহঁতি আকৌ পানী দেখি ৰ'বই নোৱাৰিলে চিধা লাইফ জেকেট পিন্ধি একদম পানীত নামিলে সিহঁতকে দেখি আমাৰো বহুত বেয়া লাগিলে আমি মানে ড্ৰেছ নিয়া নাছিলোঁ বিশেষকৈ সেইকাৰণে আমি পানীত নামিব নোৱাৰিলোঁ সেয়া বাবাটো সিহঁতৰ ঠাণ্ডালেও ভয় আকৌ দেই পানীত নামে ইফালে ঠাণ্ডালেও ভয় শেষত আমি ৰৈ থাকিব নোৱাৰি আমিও পানীত নামি দিলোঁ আৰু এনেকৈ আৰু বিশেষকৈ আমাৰ পোৱালীকেইটাই যে একেবাৰেই ভয় কৰা নাছিলে সিহঁতক আৰু অলপ আগলৈ যাবলৈহে লাগে মানে সিহঁতি এখন একলেণ্ড বুলি ভাবিছে নেকি কাৰণ তাত একলেণ্ডত সিহঁতি নামি আহিছে সেইকাৰণে সিহঁতৰ ভয়টো মানে নাইকিয়া হৈ গ'ল সিহঁতি একেবাৰে ভয় কৰা নাই সিহঁতক পানীত আৰু নামিব লাগে আৰু সিহঁতক পানীত খেলিবলৈ লাগে চাওকচোন কেনেকৈ সিহঁতি ইমান উৎপাত কৰিছে পানীত Can afford to give up on you, and you know I wouldn't do that to you. You know I wouldn't treat you that way. No, I've been running, can't catch up. Oh love, what I won't do. Oh, you got me. So এয়াই আছিল আমাৰ শ্বিলঙৰ যাত্ৰা এতিয়া আমি ঘৰলৈ বুলি উভতিছোঁ বহুত ভাল লাগিল বহুত এনজয় কৰিলোঁ আৰু প্ৰাঞ্জল দা অনামিকা বৌ নেহাক এইবাৰ ফাৰ্ষ্ট লগ পাইছোঁ বহুত ভাল লাগিল লগ পাই কথা পাতি ভাল লাগিল বহুত স্মৃতি সামৰিলোঁ এইবোৰ চিৰদিনৰ কাৰণে থাকি যাব আচলতে ফুৰিবলৈ গৈ জেগা চোৱাটোৱেই মেইন নহয় মোৰ মতে দেহ মনো ফ্ৰেছ হয় নতুন নতুন অভিজ্ঞতা হয় নতুন নতুন মানুহৰ লগত চিনাকি হ'ব পাৰি গতিকে সময় সুবিধা মিলাই মানুহে অলপ ফুৰিব মেলিবও লাগে বেছি দূৰত নহ'লেও ওচৰতে হ'লেও যাব লাগে অলপ ফেমিলিক টাইম দিব লাগে নহয় জানো চ' এয়াই আৰু এখত দুকপিমান ফটো লগাই দিছোঁ আমি তাত ক্লিক কৰা আই হোপ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ বাই বাই